নমস্কাৰ আনেতা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম অনুশীলনী টু বিৰ এক দুই তিনি চাৰি নিকে কি কৈছে তলৰ প্ৰতিটো সমীকৰণৰ সমাধান নিৰ্ণয় কৰা। ঠিক আছে, প্ৰথম কুৱেশ্যনটো কৈছে, প্ৰথম কুৱেশ্যনটো আমি আগবাঢ়িছোঁ। এক নম্বৰ কুৱেশ্যনটো কৈছে কৈছে ফাইভ এক্স মাইনাছ ছেভেন ডিভাইডেড বাই থ্ৰী এক্স ইকুৱেল টু টু। তো কি হৈছে, ইয়াতে যি এক্সৰ মান আছে তো সেই এক্সৰটো বা সমীকৰণটো সমাধান কৰিব লাগে। তো কেনে কৰিম, এইটো চাব ফাইভ এক্স মাইনাছ টু, এইটো থ্ৰী এক্সটো কি হৈছে এর লগত হৰণ হৈছে, ইফালে আহিলে কি হ'ব পূৰণ হ'ব। তো মানে কি ফাইভ এক্স মাইনাছ ছেভেন ইজ ইকুৱেল টু টু ইনটু থ্ৰী এক্স, ইমান হৈ যাব ইফালে ফাইভ এক্স মাইনাছ ছেভেন ইকুৱেল টু দুই তিনি গুণ ছয় ছিক্স এক্স। এক্স এক্স পদ আছে তো এক্স এক্স পদখিনি কি কৰি দিম, চেঞ্জ কৰি দিম। তেতিয়া কি হৈ যাব, ইফালে লৈ আনিম মানে ফাইভ এক্স মাইনাছ, ইফালে কিমান আহিব, এইটো প্লাছত আছে ইফালে আহিলে মাইনাছ ছিক্স এক্স, আৰু এইটো ছেভেনটো কি আছে মাইনাছত আছে, ইফালে আহিলে কি হৈ যাব প্লাছ ছেভেন মানে ছেভেন, কিমান হৈ যাব ইফালে মাইনাছ এক্স ইকুৱেল টু ছেভেন, মানে এক্স ইকুৱেল টু কিমান হৈ যাব মাইনাছ ছেভেন হৈ যাব, মানে এক্সৰ মান কিমান হৈ যাব মাইনাছ ছেভেন হৈ যাব। ঠিক তেনেকৈ আমি দুই নম্বৰটো যদি আলোচনা কৰোঁ, দুই নম্বৰটো হৈছে ফ'ৰ এক্স প্লাছ ফাইভ থ্ৰী এক্স চৰি থ্ৰী প্লাছ টু এক্স ইকুৱেল টু থ্ৰী ইফালে টু। তো এনেকুৱা ধৰণৰ থাকিলে কি কৰিব, এনেকুৱা ধৰণে থাকিলে এইটো লৈ এইটো আৰু এইটো লৈ এইটো কি কৰিব পূৰণ কৰি দিব। কেনেকৈ মানে দুয়েদি দুয়েদি কি দিব ফ'ৰ এক্স প্লাছ ফাইভক সমান সমান ইফালে থ্ৰী দি থ্ৰী প্লাছ টু এক্স, মানে এইটো দি এইটোক এইটো দি এইটোক কি কৰিব পূৰণ কৰি দিব। দুই চাৰি গুণ এইট এক্স প্লাছ দুই পাঁচ গুণ দহ সমান সমান তিনি তিনি গুণ ন প্লাছ দুই তিনি গুণ ছয় এক্স। গতিকে কি কৰিব, এক্স থকা বোৰকেইটা এক্সাইড কৰিব, এইট এক্স এই ছিক্স এক্সটো ইফালে প্লাছ হৈছে ইফালে আহিলে মাইনাছ ছিক্স এক্স, ইফালে নাইন আছে এইটো ইফালে কি আছে প্লাছ হৈ আছে, ইফালে আহিলে কি হৈ যাব মাইনাছ টেন হৈ যাব, ইফালে কিমান হ'ব ছয়ৰ পৰা হ'লে টু এক্স ইকুৱেল টু এতিয়া কিমান হৈ যাব মাইনাছ ওৱান, তেতিয়াহ'লে এক্স ইকুৱেল টু কিমান হৈ যাব মাইনাছ ওৱান, দুইটো এক্সৰ লগত কি আছে পূৰণ হৈছে, ইফালে আহিলে হৰণ হৈ গ'ল, মানে এক্সৰ মান কিমান হ'ব মাইনাছ হাফ। তাৰপিছত আমি আলোচনা কৰিম তিনি নম্বৰটো, যদি কওঁ তিনি নম্বৰটো কি কৈছে, ছেম ফ'ৰ এক্স মাইনাছ থ্ৰী টু এক্স মাইনাছ ফাইভ ইকুৱেল টু থ্ৰী ফ'ৰ, ছেম পূৰণ কৰি দিম চাৰি দি এইটোক ফ'ৰ এটি ফ'ৰ এক্স মাইনাছ থ্ৰী ইফালে থ্ৰী দি কৰিলে টু এক্স মাইনাছ ফাইভ, চাৰে চাৰি গুণ ষোল্ল এক্স মাইনাছ তিনি চাৰি গুণ বাৰ সমান সমান দুই তিনি গুণ ছিক্স এক্স মাইনাছ পাঁচ তিনি গুণ পোন্ধৰ, ইফালে লৈ আনিম ছিক্সটিন এক্স মাইনাছ এইটো কি হৈ যাব ছিক্স এক্স ইকুৱেল টু মাইনাছ ফিফটিন, ইফালে মাইনাছ ফিফটিন আছে এইটো কি হৈছে ইয়াতে মাইনাছ আছে ইফালে আহিলে প্লাছ টুৱেল্ভ, ছিক্সটিনৰ পৰা ছিক্স গ'লে কিমান হ'ব টেন এক্স, ইফালে কিমান হ'ব ফিফটিনৰ পৰা বাৰ গ'লে মাইনাছ থ্ৰী, তেতিয়াহ'লে এক্স ইকুৱেল টু কিমান হৈ যাব মাইনাছ থ্ৰী বাই টেন হৈছে। ঠিক তেনেকৈ আমি চাৰি নম্বৰটো আলোচনা কৰোঁ, চাৰি নম্বৰটো কি হৈছে চাব, চাৰি নম্বৰটো অলপমান কিবা আছে চাব, এলিফেণ্ট এক্স প্লাছ ফাইভ ডিভাইডেড বাই ছিক্স এক্স মাইনাছ ছেভেন ইকুৱেল টু ওৱান মাইনাছ টু বাই ছেভেন, এইটো কেনেকৈ কৰিব চাব, আগতে এইখিনি সমাধান কৰি ল'ব, এইখিনি অলপ হেৰি হৈ আছে না এইখিনি ঠিক কৰি ল'ব, কি কৰি ল'ব এইখিনি এলিফেণ্ট এক্স প্লাছ ফাইভ ছিক্স এক্স মাইনাছ ছেভেন ইফালে কি কৰি দিব এইটো ইফালে কৰি দিব কিমান হ'ব সাত এক গুণ সাত ছেভেন মাইনাছ, মানে এইটোলৈ এইটো কি হৈ যাব পূৰণ হৈ যাব, সাত এক গুণ সাত মাইনাছ টু ডিভাইডেড বাই ছেভেন কৰি দিব, এইটো কিমান হ'ব এলিফেণ্ট এক্স প্লাছ ফাইভ ছিক্স এক্স মাইনাছ ছেভেন, এইফালে কি কৰি দিব এইটো সাতৰ পৰা দুই গ'লে কিমান হ'ব ফাইভ বাই ছেভেন, এইবাৰ এইটো কি কৰি দিব পূৰণ কৰি দিব, ছেভেন এডি ছেভেন এলিফেণ্ট এক্স প্লাছ ফাইভ এতিয়া ফাইভ এডি কৰি দিব কিমান ছিক্স এক্স মাইনাছ ছেভেন, সাত এঘাৰ ছেভেণ্টি ছেভেন এক্স প্লাছ পাঁচ সাত গুণ পঁয়ত্ৰিছ, ইফালে আহি যাব পাঁচ ছয় গুণ ত্ৰিছ এক্স মাইনাছ পাঁচ সাত গুণ পঁয়ত্ৰিছ, এইটো কি দিব ছেভেণ্টি ছেভেন এক্স থাৰ্টি টু ইফালে মাইনাছ থাৰ্টি এক্স, ইফালে কি হৈ যাব মাইনাছ থাৰ্টি ফাইভ, এইটো কি হৈছে প্লাছ হৈ আছে ইফালে আহিলে কি মাইনাছ থাৰ্টি ফাইভে হৈ যাব। ঠিক আছে, তাৰপিছত কি কৰিব ছেভেণ্টি ছেভেনৰ পৰা থাৰ্টি গ'লে কিমান হ'ব ফৰ্টি ছেভেন হয় এক্স ইকুৱেল টু এইটো কিমান হ'ব মাইনাছ মাইনাছ, তো মাইনাছে মাইনাছে কি হ'ল প্লাছ হ'ব মানে মাইনাছ থাৰ্টি ফাইভ থাৰ্টি ফাইভ কিমান হ'ব ছেভেণ্টি হৈ যাব,
x equal to given is minus 70 by 47 to 47 of katakati na jay tetahal x er man given hobo etu hoi jabo thik ase tar pore ho 5 number to ki ase 3y plus 4 minus 8y 4y minus 1 plus 2y equal to 9 by 5 plus 1 by 2 thik ase to etu kene koribo etu akote dui phale samadhan korim chabo dui phale ami ekale korithim ki tu 3y plus 4 minus 8y तासो इतो आसे 4y minus 1 plus 2y एखिनि आमी कि करिम एखिनि बज्रपूरण करिम तो बज्रपूरण आमी ऑलरेडी कासे इतो कि 5 दुगुन 10 9 दुगुन 18 माइ प्लस 5 एक 5 एखिनि साबो इतो 3y आसे इतो 8y आसे तो इतो कि होरेसे माइनस आसे इतो कि होरेसे प्लस आसे साबो तेतेल कि अनु 4 इतो इज इतो प्लस आसे इ माइनस आसे तेले माइनस प्लस से माइनस तो 8 र पर 3 गले कि मन होबो 5y ठीक है जनके 4y আছে এতে -1 এতে 2 আছে তাহলে 4y আছে না নাই 4y আছে মানে 4y এর পর 2y কি মানে এটো প্লাস আছে এটো প্লাস আছে মানে কি মানে হবো 6y -1 ইকুয়াল টু 18 এর পাশে কি মানে হবো 23/10 হই গেল এবার আমি এখানে কি করিম বজ্রপূরণ করিম 10 এ দি 4 -5y আর এতে 23 দি 6y -1 এটো হবো 40 माइनस 50y इक्वल टू 300 गुन 18 18 8 हट्टे 1 200 गुन 12 एक 13 138y माइनस 23 हाय y y की टाइम एकलो करें y टू फैले लेने 42 फैले से 40 फैले ले लो ठीक है सामने y y करें माइनस 50y इक्वल से प्लस वाला से फैले लेगी माइनस 138y इक्वल टू माइनस 23 ये प्लस वाला सही फैला ही ले माइनस 40 है यो माइनस वाला सही यो माइनस वाला जरूर की जो प्लस हो माइनस 188y इखने जो करें चु ठीक है से क्यों जो करें चु भाभी बन वाला जो इतो इतो माइनस वाला से माइनस वाला से माइनस माइनस की चीजें प्लस हो गई से ठीक है से इतो माइनस माइनस से प्लस हो जाएगा कि मन होगा 63 लोगों ने माइनस 2 लगेगा तो चल यो माइनस से माइनस माइनस कैंसिल हो गया तो चल वाई कर लो कि मन होगा 63 by 188 কাটা কাটি কাটা কাটি যাব না কাটা কাটি না যায় তাহলে তো এটুই হবে যাব ঠিক আছে ঠিক আছে যদি ভিডিওটো চাই ভাল লাগিছে তেতিয়া লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব না পাৰিব ধন্যবাদ